হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল বাদশা দিস ব্লগ। আজ আপনি শুনলে সময় বাদশা, আর আজ আপনাদের মই দেখাম এখন নামঘৰ। আজি আমি যাম নামঘৰ, তো বলক নামঘৰখন। তো গাইজ, আমি ওলাইছো আৰু ইয়াৰ পৰা 2 কিলোমিটাৰ মান গ'লে আমি বড়ো নামঘৰখন পাম। তো বলক গৈ থাকোঁ। তো গাইজ, আমি নামঘৰখন পালোঁ আহি, আৰু এইখন হ'ল বকুলগুৰি বড়ো নামঘৰ। আৰু ওপৰত দেখিবলৈ পাইছোঁ দুটা সিংহ বহি আছে। ব'লক ভিতৰ ফালে যাওঁ। তো গাইজ, দেখিবলৈ পাইছোঁ নামঘৰখন বহুত ধুনীয়াকৈ বনাইছে, আৰু নামঘৰখন দেখাম। আৰু ইয়াত মানে নৃত্য প্ৰদৰ্শন কৰে, ইয়াত নৃত্য কৰে আৰু বিহু ডান্স কৰে আৰু। তো গাইজ, এই দেখক দুয়োফালে দুটা সিংহ বহি আছে, আৰু কি সুন্দৰকৈ নামঘৰখন বনাইছে। আৰু এইটো স্থাপিত হৈছে 1912 চনত স্থাপিত হৈছে। দেখক কি ধুনীয়াকৈ বনাইছে, বেলেগ বিদেশলৈ যাই থাকিব। ইয়াত নামঘৰখন তলামৰা আছে, এই যিহেতু দেখিব তৰামৰা আছে, তো আপোনালোকক দেখাম মই ভিতৰ ফালটো দেখাম ভালকৈ। এই দেখক নামঘৰৰ ভিতৰটো, আৰু ইয়াত দোল এটা আছে, আৰু ইয়াত নাম গোৱা হয় ভিতৰত। ভিডিওটো ভাল লাগিলে লাইক কৰি দিব, চেনেলটো সাবস্ক্রাইব কৰি দিব, আৰু লগত থকা বেল আইকনটো ক্লিক কৰি দিব, আৰু আপোনাৰ মোৰ চেনেল নতুন হ'লে চেনেলটো সাবস্ক্রাইব কৰি দিব।